গুৱাহাটীৰ এটা লজত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে দহম শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণ কৰা হৈছে গুৱাহাটীৰ এটা লজৰ বন্ধ কোঠাত ভাবি চাওক ৰাজ্যৰ আন প্ৰান্তত নহয় ৰাজধানী মহানগৰী অতি ব্যস্ত উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ অতি ব্যস্ত গুৱাহাটী মহানগৰীত সংঘটিত হৈছে এই ধৰ্ষণ কাণ্ড আৰু সেয়াও এটা লজৰ ভিতৰত হৈছে কোনো তেনেকুৱা ভিতৰুৱা স্থানত নহয় এটা লজত গুৱাহাটীৰ অতি ব্যস্ত এটা অঞ্চলৰ মাজত থকা এটা লজ আৰু এই লজটোৰ মাজতে লজটোৰ এটা কোঠাত বন্ধ কোঠাত সংঘটিত হৈছে এই ধৰ্ষণকাণ্ড এগৰাকী কিশোৰীক পাৰ্টি কৰাৰ চললে লজলৈ মাতি নিছিল আৰু তাৰ পাছতে ধৰ্ষণ কৰিছে লম্পতে দুই লম্পতে মিলি লাষ্ট গেটত দুই যুৱকৰ বিৰুদ্ধে এই ভয়ংকৰ অভিযোগ উত্থাপন হৈছে আৰু ভুক্তভোগীয়ে অভিযোগ উত্থাপন কৰাৰ পাছত ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰা হৈছে ডাউন টাউনত অৱস্থিত এই লজটো লজটো হৈছে মীনাক্ষী লজ এই মীনাক্ষী লজতে সংঘটিত হৈছে ভয়ংকৰ ঘটনা অভিযুক্ত যি এই লম্পট আছে সেই দুজন হৈছে প্ৰিন্স কুমাৰ ৰায় আৰু গোলাম হুছেইন এই দুজন ইতিমধ্যে জালত পৰিছে দিছপুৰ আৰক্ষীৰ জালত পৰিছে এই লজটো দৰ্শকে দেখিবলৈ পাইছে এই মীনাক্ষী লজ এই মীনাক্ষী লজতে সংঘটিত হৈছে আৰু এই দুই লম্পট এই দুই লম্পটৰ ফটো আমি দৰ্শক দেখুৱাইছোঁ এই দুই লম্পটে সংঘটিত কৰিছে এই দুজন যুৱক ইতিমধ্যে দিছপুৰ আৰক্ষীৰ জালত পৰিছে আৰু জানিব পৰা মতে এই দুই যুৱকে এই মীনাক্ষী লজত নিচাযুক্ত দ্ৰব্য সেৱন কৰোৱাই যুৱতীগৰাকীক অৰ্থাৎ সেই ছাত্ৰীগৰাকীক কিশোৰীগৰাকীক ধৰ্ষণ কৰাৰ অভিযোগ উঠিছে এই দুই লম্পটৰ বিৰুদ্ধে এগৰাকী কিশোৰীক চালনাৰে মাতি লৈ গৈছিলে সেই লজটোলৈ আৰু সেই লজটোতে সেই কিশোৰীগৰাকীক নিচাযুক্ত দ্ৰব্য সেৱন কৰাইছিলে এই দুই লম্পটে এই দুয়োজন দেখিবলৈ পাইছে এই দুয়োজনৰ বিৰুদ্ধে অভিযোগ উঠিছে এই মীনাক্ষী লজত আৰু তাৰ পাছতে সেই কিশোৰীগৰাকীক ধৰ্ষণ কৰাৰ অভিযোগ উঠিছে কিন্তু এইখিনিতে প্ৰশ্ন উঠিছে যে ইয়াতে দুটা কথা প্ৰথম কথা হৈছে যিটো অপৰাধ সংঘটিত হৈছে ধৰ্ষণ কাণ্ড সংঘটিত হৈছে দ্বিতীয়তে এই যিটো লজ এই লজটোৰ ভূমিকাটো অতি ভয়াৱহ গুৱাহাটী মহানগৰীটো যদি এনেধৰণৰ একাংশ লজ বা হোটেল আছে ভাবি চাওক ৰাজ্যৰ আন প্ৰান্তত কি পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে এই লজত কোঠা ভাড়ালৈ দিয়াৰ সময়ত বা হোটেল লজ হোমষ্টে য'তেই নহওক আপুনি যদি কোঠা ভাড়ালৈ ল'বলগীয়া হয় তাত আপুনি তাত নিৰ্দিষ্ট আপোনাৰ পৰিচয় পত্ৰ নথি পত্ৰ জমা দিব লাগিব আৰু তাৰ ভিত্তিতহে কোঠা ভাড়ালৈ দিয়ে হোটেল কৰ্তৃপক্ষই লজ কৰ্তৃপক্ষই বা হোমষ্টেৰ মালিকে কিন্তু পৰিচয় পত্ৰ নোলোৱাকৈ এই লজত কোঠা ভাড়ালৈ লোৱাৰ দিয়াৰ অভিযোগ উঠিছে এই দুই যুৱকৰ সৈতে 17 বছৰীয়া এগৰাকী ছাত্ৰী যেতিয়া একেলগে থাকিবলৈ গৈছিল তেতিয়া নিশ্চয় প্ৰশ্ন উত্থাপন হ'ব লাগিছিল বা তেওঁলোকৰ যদি পৰিচয় পত্ৰ ল'লেহেঁতেন তেতিয়া সকলো কথা স্পষ্ট হ'লহেঁতেন কিন্তু তেনে কোনো কাম কৰা নাছিল এই লজ কৰ্তৃপক্ষই কেৱল মাত্ৰ কেইটামান টকাৰ বাবে আৰু সেই প্ৰশ্ন এই মুহূৰ্তত উত্থাপন হৈছে প্ৰথম যিটো এই মুহূৰ্তত সমস্যাৰ কথা কোৱা হৈছে প্ৰথম যিটো ইয়াত অপৰাধ সংঘটিত হৈছে সেইটোৱেই হৈছে লজ কৰ্তৃপক্ষৰ দ্বাৰা লজ কৰ্তৃপক্ষই যদি এই ক্ষেত্ৰত সাৱধান হ'লহেঁতেন কেইটামান মাত্ৰ টকাৰ বাবে যদি তাত তেওঁলোকে এনেধৰণৰ অনুমতি নিদিলেহেঁতেন তেতিয়া হয়তো এই জঘন্যকাণ্ড সংঘটিতই নহ'লহেঁতেন দুই যুৱকৰ সৈতে 17 বছৰীয়া ছাত্ৰীগৰাকীক একেলগে থাকিবলৈ অনুমতি দিয়াক লৈয়ে প্ৰশ্ন নীতি বহিৰ্ভূতভাৱে এনে বহু লজ গুৱাহাটীত পৰিচালিত হৈ থকাৰ এতিয়া অভিযোগ উত্থাপন হৈছে আৰু এই সন্দৰ্ভতে আমি দৰ্শকক সবিশেষ আজি জনাই গৈছোঁ ছুপাৰ আৱাৰ এট নাইনত প্ৰথমে কিছু মন্তব্য আছে শুনা বিচাৰিছোঁ তাৰপিছত জনাম সবিশেষ মিছানে কথাটো পুলিচলৈ গৈছে না এক নাম দেলালটো এইটো আমাৰ জেগাটো বদনাম কৰা মানুহটো এইটো আৰু মালিকটো এইটো কাৰণ ইয়াতে আমাৰ আমাৰ নাক কাণ চব গ'ল এই চুইচ আমি আমাৰ তাৰমানে আমি এই জেগাত চুইচ গেটৰ এইটো জেগাত মই 50 বছৰ হ'ল এই আজি 3-4 বছৰৰ পৰা ই অহাৰ পৰা সেইটো হৈছে অঁ ঘটনা হৈছে পুলিচে লৈ গৈছে ছোৱালী আছে আৰু আৰু এবাৰ মাজত লৈ গৈছে 50 জনে এই কি কি থানা আছে না হাইকোৰ্টৰ কাষত কি থানা এইখন কয় লতাশিল লতাশিল থানাই লৈ গৈছে এবাৰ আহি পেলাই লৈ গৈছে আজি ছমাহমানৰ আগত মাহে তাৰমানে ডেইলি নিত্য বহিভূতে একো নাই ইয়াতে পইচা একো নাই এঘণ্টা থাকিব ছোৱালী অকণমান ঠাণ্ডা কৰিব গুচি যাব আমি আধাৰ প্ৰুফ লওঁ আধাৰ প্ৰুফ লৈ এণ্ট্ৰি কৰি ৰুম এটা দিওঁ ইয়াত আপোনালোকৰ নামটো কিয় দিলে আমাৰ নাম এতিয়া কোনোবাই দিব পাৰে অভিযোগ কৈছে এইবিলাক মই আধাৰ কাৰ্ড মই এণ্ট্ৰি কৰোঁ খুৰাই থাকে ইয়াতে থাকে মন্দিৰত থাকে হা মই ইয়াতে থাকোঁ মই ইয়াতে এণ্ট্ৰি কৰোঁ আধাৰ কাৰ্ড লওঁ ইয়াতে মই ৰুম দিওঁ মই ৰাস্তাত ৰুম দিব নোৱাৰোঁ না থানাত আছে কাৰণে ৰুম এটা ৰুমো আজি নাই দিয়া থানাত আছে কাৰণে সেইটো এই সেইটো মই আমাৰ ছাৰক এতিয়া কম কৈ কেনে এতিয়া থানাত যাম সেইটো মেইনলি আমি সেইকাৰণে ৰুম দিয়া নাই এতিয়া আমি থানাত সেই এতিয়া ইয়াৰে মানে বহুত মানুহ আহে লজত ছোৱালীজনী আহিছিল ইয়াতে ওচৰত হাল্লা কৰি আছিল
এজলে ঘটনা সংঘটিত হোৱাৰ পিছত ভাষ্য লস কর্তৃপক্ষৰ তৰফৰ পৰা ভাষ্য আগবঢ়োৱা হৈছে তেওঁলোকে আধাৰ কাৰ্ড বা পৰিচয় পত্ৰ লোৱাৰ কথা কৈছে কিন্তু গোটেই বিষয়টো স্পষ্ট হৈছে যদি এনে ধৰণে ললে হেতেন বা আৰক্ষী সবিশেষ জনালে হেতেন হয়তো এনে ধৰণৰ ঘটনা সংঘটিত নহল হেতেন তাৰ লগতে বহু লোকে অভিযোগ কৰিছে যে প্ৰায়ে তাত এনে ধৰণৰ ঘটনা সংঘটিত হৈ আহিছে এনে একাংশ লজত গুৱাহাটী মহানগৰীৰ এনে বহু লজ আছে য'ত কেৱল কেইটামান ধনৰ বাবে কেইটামান টকাৰ বাবে তেওঁলোকে অনুমতি প্ৰদান কৰে এনেদৰে অবৈধভাৱে প্ৰৱেশৰ বাবে আমি পোনপটীয়াকৈ যাব বিচাৰিছোঁ আমাৰ সাংবাদিক বশিষ্ঠদেৱ ফুকনৰ ওচৰলৈ ঘটনাৰ পাছতে বশিষ্ঠ গৈ সেই মীনাক্ষী লজত গৈ উপস্থিত হৈছিল বশিষ্ঠই সমগ্ৰ ঘটনা সন্দৰ্ভত সবিশেষ তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিছিল বশিষ্ঠ আপোনাৰ ওচৰলৈ আহিছোঁ মূল কথা সেইটোৱেই ধৰ্ষণকাণ্ড সংঘটিত হৈছে সেইটোতো ডাঙৰ অপৰাধেই কিন্তু তাৰ পূৰ্বে অপৰাধ সংঘটিত হৈছে সেই লজখনত যদিহে সেই লজ কৰ্তৃপক্ষই এই ক্ষেত্ৰত সাৱধান হ'লহেঁতেন যদিহে নথি পত্ৰ সংগ্ৰহ কৰিলেহেঁতেন আৰু সাধাৰণতে হোটেল লজ বা হোমষ্টে সকলোৱে অতিথিৰ যিসমূহ পৰিচয় পত্ৰ লৈ তেওঁলোকে প্ৰতিদিনে বা নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে স্থানীয় আৰক্ষীক জনাব লাগে সেই তথ্যসমূহ জমা দিব লাগে আৰু এই ক্ষেত্ৰত যদিহে কিশোৰী এগৰাকী লৈ আহিছে তেওঁলোকে নিশ্চয় তাত প্ৰশ্ন কৰিব লাগিছিলে কিন্তু তাৰ বিপৰীতে হয়তো ধনৰ বিনিময়ত তাত অনুমতি দিয়া হ'ল থাকিবলৈ আৰু তাৰপিছত এই কাণ্ড সংঘটিত হ'ল সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিম কি দেখিছিল তাত গৈ চাওক জগদীশ আপুনি ইতিমধ্যে গোটেই কথাখিনি কৈছে যে ধনৰ বিনিময়ত এই লজটোৱে আচলতে দীৰ্ঘদিন ধৰি আমি যিসকল স্থানীয় লোক যথেষ্ট আজি তেওঁলোক জাঙুৰ খাই উঠিছে তেওঁলোকে আচলতে বহুদিনৰ পৰা এই লজটোৰ বিৰুদ্ধে যথেষ্ট তেওঁলোকে কমপ্লেইন দিছিলে বা অভিযোগ দিছিলে আৰক্ষীক অভিযোগ দিয়ে আৰক্ষীয়ে মাজে মাজে আহে কি বুজাবুজি কৰে নাজানো তাৰপিছত আৰক্ষী তেনেদৰে গুচি যায় দুদিনমান তেনেকৈ থাকে আকৌ আৰম্ভ হয় যিখিনি আচলতে স্থানীয় লোকৰ ভাষ্য কিছুসময় পূৰ্বে আপুনি দেখুৱালে বা সেইসকল লোকৰ কথা শুনাবলৈ চেষ্টা কৰিলে প্ৰথম কথাটো হ'ল যিটো ঘটনা সংঘটিত হৈ গ'ল এই ঘটনাটোৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে যিটো লজ মীনাক্ষী লজ এই মীনাক্ষী লজ সম্পূৰ্ণৰূপে জগৰীয়া তেওঁলোকে আজি মিছা মাতিছে সেয়া স্পষ্ট হৈ পৰিছে কাৰণ তেওঁলোকে কৈছে আমাৰ ইয়াত ৰুম বিচাৰি আহিছিল কিন্তু আমি ৰুম দিয়া নাছিলোঁ কিন্তু গোটেই যিখন এজাহাৰ দিয়া হৈছে এই ছাত্ৰীগৰাকীৰ ঘৰৰ তৰফৰ পৰা ছাত্ৰীগৰাকীৰ তৰফৰ পৰা তাত স্পষ্টভাৱে উল্লেখ কৰা আছে এই লজটোৰ নাম গতিকে সম্পূৰ্ণৰূপে যে মিছা মাতিছে সংবাদ মাধ্যমৰ সন্মুখতো যে মিছা মাতিছে সেয়া স্পষ্ট হৈ পৰিছে আৰু দ্বিতীয় কথাটো এটা কথা ঠিক মানিব লাগিব বা সেইটো কথা ক'ব লাগিব বিশেষকৈ এই লজসমূহৰ ক্ষেত্ৰত মহানগৰীত এনেকুৱা ধৰণৰ বহু হোমষ্টে বা লজ আছে সেই লজসমূহে কিছুমান নীতি নিয়ম ফ'ল' কৰিব লাগে মানিব লাগে তেওঁলোকে যিসমূহ আচলতে তেওঁলোকৰ গ্ৰাহক আহে তেওঁলোকৰ পৰিচয় পত্ৰৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ ৰেজিষ্টাৰ মেইনটেইন কৰিব লাগে সেই ৰেজিষ্টাৰখন প্ৰত্যেক নিশাই আচলতে তেওঁলোকে স্থানীয় বা ওচৰৰ নিকটৱৰ্তী যিখন থানা আছে তাত তেওঁলোকে দাখিল কৰিব লাগে তথ্যসমূহ কিন্তু তেনেকুৱা ধৰণৰ কোনো ধৰণৰ আচলতে তাত কথা সেই নিয়ম মনা নাই আৰু এই ব্যৱস্থাবোৰ যে নাই লোৱা সেই ক্ষেত্ৰত কিন্তু আৰক্ষীয়ে তেওঁলোকৰ এই লজসমূহৰ ক্ষেত্ৰত তেওঁলোকে চকু দিব লাগে সেই চকু দিয়া কথাটো কিন্তু আজিলৈকে হোৱা নাই বা ক'ৰবাত এনেকুৱা ধৰণৰ কিছুমান লজৰ ক্ষেত্ৰত হোৱা নাই যিটো কাৰণে এনেকুৱা এটা জঘন্য ঘটনা সংঘটিত হ'বলৈ পালে আৰু কেৱল এইটো ঘটনা নহয় পূৰ্বেও যিহেতু স্থানীয় লোকসকলে আজি যথেষ্ট খঙেৰে উস্মাৰে তেওঁলোকে কৈছে যে এই ধৰণৰ ঘটনা বিগত কেইবামাহ ধৰি কেইবাবছৰ ধৰি আচলতে সেই লজটোত সংঘটিত হৈ আছে আৰক্ষী খবৰ দিয়া হয় আৰক্ষী আহে আৰক্ষী আহি কি বুজাবুজি কৰে নাজানে তেওঁলোকে তাৰপিছত গুচি যায় তাৰপাছত আকৌ এনেকৈ ধৰণৰ ঘটনা সংঘটিত হয় আৰু এই ঘটনা হোৱাৰ পাছত এক প্ৰকাৰ তেওঁলোকে আজি দিনটোত দেখিবলৈ পোৱা গৈছে যথেষ্ট আমাৰ এই ঘটনাটোক লৈ তেওঁলোক একবাৰ খঙত এক প্ৰকাৰ তেওঁলোকে উঠলি পৰা দেখিবলৈ পোৱা গৈছে আৰু দ্বিতীয় কথাটো হ'ল যে এই ধৰণৰ কথাবোৰত যি ধৰণৰ গুৰুত্ব দিব লাগে আৰক্ষী প্ৰশাসনে তেওঁলোকে যায় সম্ভৱতঃ ক'ৰবাত নিশ্চয় তেওঁলোকৰ লজ কৰ্তৃপক্ষই ক'ৰবাত তেওঁলোকক মানে বুজাবুজি কৰে নেকি যিটো কাৰণে তেওঁলোকে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হোৱাৰ পাছতো এইসমূহ লজৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে বা যিসমূহ নীতি নিয়ম মানিব লাগে লজসমূহ সেই নীতি নিয়ম নমনাৰ পিছতো জৰিমনা ভৰোৱা বা অন্যান্য কিবা কৰাৰ ক্ষেত্ৰত তেওঁলোকে ব্যৱস্থা গ্ৰহণ নকৰে যাৰ কাৰণে এনেকৈ প্ৰত্যেক দিনাখনে তেওঁলোকে যিহেতু স্থানীয় লোকসকলে অভিযোগ কৰিছে প্ৰত্যেক দিনাই এনেধৰণৰ ঘটনা সংঘটিত হৈ থাকে সেই ছাত্ৰীগৰাকী অভিযোগ কৰিলে হয়তো অভিযোগ নকৰা অভিযোগ কৰাৰ বাবে গোটেই কথা পোহৰলৈ আহিল বশিষ্ঠ আৰু এই লজখনৰ আপুনি যিহেতু গৈছিলে ঘটনা সংঘটিত হোৱাৰ পাছত এই কথাখিনি আপুনিও ক'লে সবিশেষ তাত লজখনৰ পৰিৱেশ কি ধৰণৰ দেখিবলৈ পোৱা গৈছিল CCTV কেমেৰাই হওক বা আন সুৰক্ষামূলক ব্যৱস্থাই হওক বা নিৰ্দিষ্ট তাত কৰ্মচাৰী হওক কেনেধৰণৰ পৰিৱেশ আচলতে চাওক জগদীশ মই পূৰ্বতেও এই যি তাৰ পৰা লাইভ কৰিছিলোঁ তেতিয়াও দেখুৱাইছিলোঁ প্ৰত্যেকটো সৰু সৰু একো একোটা কোঠা আছে যিটো কম দামত এই ধৰণৰ যুৱক যুৱতীক অপকৰ্ম সংঘটিত কৰা এই ধৰণৰ যুৱক যুৱতীক তেওঁলোকে পইচাৰ বিনিময়ত পৰিচয় পত্ৰ নোহোৱাকৈ সেই আচলতে প্ৰত্যেকটো ৰুম তেওঁলোকে ভাড়াত দিয়ে বা তেনেকৈ থাকিবলৈ দিয়ে বা দিনটো কটাবলৈ দিয়ে বা পাৰ্টি কৰিবলৈ দিয়ে তেনেকুৱা ধৰণৰ ঘটনা আচলতে দীৰ্ঘদিন ধৰি তাত চলি আছে আৰু সাধাৰণতে লজ বা হোমষ্টেবোৰত সদায় আজিৰ তাৰিখত
যেটো সিসি ক্যামেরা ব্যবস্থা করব লাগে সেই ধরনের ব্যবস্থা আসলে প্রত্যেকতে করা দেখবলে পাওয়া যায়। কিন্তু এই ধরনের যাতে লজ আছে সেই লজ সমূহ কিন্তু আজি যে মিনাক্ষী লজের কথা কোয়া হয়েছে তার কোনো ধরনের সিসি ক্যামেরা ব্যবস্থা নাই, যত নাকি তাত কোন আহিছে কোন নাই যা বা এনেকা ধরনের ঘটনা সংঘটিত হলেও পরবর্তী পর্যায়ে তার হসা মিছা প্রমাণের কারণে তেনেকা ধরনের কোনো ধরনের ব্যবস্থা গ্রহণ করা নাই। মুঠতে একটা কথা কব লাগিব যে এই মিনাক্ষী নামের যে লজ সেই লজটো অকল সেইটো লজ বুলিয়ে নহয় এনেকা ধরনের বহু লজ মহানগরীর ভিন্ন প্রান্ত চুকে কোণে আছে যিসমূহর ক্ষেত্র যিসমূহে আসলে যিসমূহ ক্ষেত্র আসলে আরক্ষী প্রশাসনে ব্যবস্থা গ্রহণ করব লাগে বা চকু দিব লাগে নীতি নিয়ম মানিছে নে নাই সেইখিন কথা গুরুত্ব দিব লাগে। কিন্তু এনেকা ধরনের হয়েছে স্থানীয় লোকের করা অভিযোগ অনুসরি কোনোবাখিন যে আরক্ষীও তার সঙ্গে জড়িত হয়ে থাকে এই এই বুঝাবুঝি যে লজসমূহর থাকে যেটার কারণে অভিযোগ করার পিছতো তারপর কি হয় যিখিন ব্যবস্থা গ্রহণ করব লাগে সেই ব্যবস্থা গ্রহণ করা নহয় আর শেহতাকে এই ধরনের জঘন্য ঘটনাটা হওয়ার পাশতে আরক্ষী শেহতাকে বিশেষ এই ধরনের পদক্ষেপ লওয়া দেখবলে পাওয়া গেছে। এটা পরবর্তী পর্যায়ে গোটে কথাখিন গম পাওয়া যাব যদিও বা অস্বীকার করেছে লজটো কর্তৃপক্ষ তরফরপা যিজনে অস্বীকার করেছে আমার ক্যামেরা সম্মুখত সেইজনের বিরুদ্ধে সম্মুখতে স্থানীয় লোকে অভিযোগ করেছে যে গোটেই এই ধরনের ঘটনা সংঘটিত করার ক্ষেত্র ম্যানেজার হিসাবে থাকা যিজন যুবক যিজনে বক্তব্য করেছে আমার ইয়াত অহা নাই এনেকা ধরনের হওয়া নাই আহিছিল রুম দিয়া নাই আমি কাগজপত্র লোক এই ধরনের কথা অস্বীকার করেছে সেই যিজন যুবক আছে সেই যুবক কিন্তু সম্পূর্ণরূপে এই ঘটনাবর বা এই কামে কি ধরনের বা লজ চলাই আছে ভাষ্যর পর স্পষ্ট হয়েছে বা স্থানীয় লোকের সেই অভিযোগ করেছে। বহিষ্ঠ এই মুহূর্তে আপনার ধন্যবাদ জ্ঞাপন করেছো আমার শেহতীয়া তথ্যখানি সবিশেষ পুনপতিভাবে জানার কিন্তু বিষয় সেইটোয় যে যত আমি অভিযোগ করছো সেই লজখনের বিরুদ্ধে সমান্তরালভাবে আরক্ষী প্রশাসনও কিন্তু এই ক্ষেত্রে নিশ্চয় দায়ী কারণ আরক্ষীও হয়তো বহু ক্ষেত্রে নজরত থাকে জানে সকলো কথা কিন্তু তারপরও আরক্ষীও হয়তো সেই কেইটামান ধনের তার কোনো ধরনের ব্যবস্থা নকরে বা তাক অনুমতি প্রদান করে আছে সমান্তরালভাবে জি এম সি আছে প্রশাসন আছে এই বিষয়সমূহ নজর নিদিয়ার এনে একাংশ সর সর লজ বা হোটেল চলি আছে গুৱাহাটী মহানগরীর দিসপুরের নিচেই কাষত আর তাতেই হয়তো এনে ধরনের অবৈধ অপকর্ম চলি আছে দীর্ঘদিন ধরে আরক্ষীর চকুর সম্মুখতে প্রশাসন জি এম সির চকুর সম্মুখতে আর এই বিষয়সমূহর বাবে সমাজখন কি কোন দিকে গেছে বা কি ধরনের এক পরিবেশের সৃষ্টি হয়েছে সে আমি দেখি আছো আর শেহতীয়া উদাহরণ ধর্ষণকাণ্ড সংঘটিত হয়েছে সেই স্থানত।